নমস্কাৰ দৰ্শকসকল অমূল্যবাণীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত চৰ্দি কাহ একেদিনাই ভাল কৰিব পৰা 5টা সহজ ঘৰুৱা উপায়ৰ বৰ্ণনা কৰিবলৈ লৈছোঁ। এয়া চাওকচোন উপায়কেইটা কি কি। প্ৰথমে আদা 2 টুকুৰামান বাকলি গুচাই ভালদৰে ধুই ল'ব আৰু ৰুকি ল'ব। পিছত এইখিনি চেপি ৰস উলিয়াই ল'ব। ৰস উলিওৱাৰ পিছত থাকি যোৱা আদাখিনি কিন্তু পেলাই নিদিব। এতিয়া 1 চামুচ আদাৰ ৰসৰ লগত 1 চামুচমান মৌ মিহলাই ল'ব। লগতে 3-4টামান জালুক গুড়ি কৰিও মিহলাই দিব। এইখিনিৰ 1 চামুচমানকৈ দিনে 3বাৰ খাব। সৰু ল'ৰা-ছোৱালীকো খুৱাব পাৰে আধা চামুচ বা 3ভাগৰ 1 ভাগ। দ্বিতীয় পদ্ধতিটো হৈছে থাকি যোৱা বা চেপি লোৱাৰ পিছত থাকি যোৱা আদাখিনি পানীত মিহলাই গৰম কৰিব। এইখিনি উতলিবলৈ দিব। যেতিয়া উতলি আহিব গেছটো অফ কৰি নমাই দিব আৰু এইখিনিৰ পৰা গৰম ভাপ নাকেৰে আৰু মুখেৰে ল'ব। গৰম ভাপ লওঁতে এখন ডাঠ কাপোৰেৰে নিজকে ঢাকি ল'ব। এবাৰ কৰিলেই সুফল লাভ কৰিব, কিন্তু দিনত কমেও এইদৰে 2বাৰ কৰিব। ৰাতি শোৱাৰ আগতে এইদৰে কৰি শুব। তৃতীয় উপায়টো হৈছে অলপমান ঘিউ লৈ তাতে শুকান জলকীয়া, নহৰু, হালধি আৰু জালুক মিহলাই গৰম কৰিব আৰু অলপ উতলিলে বা এইখিনি অলপ ভজা হ'লে নমাই গৰম ভাতৰ লগত গৰমে গৰমে খাব। শুকান ভাতৰ লগত খাব। চৰ্দি কাহ একেদিনাই ভাল হ'ব। 4 নম্বৰ উপায়টো হৈছে এটা পিঁয়াজ ল'ব। পিঁয়াজটো ভালকৈ ধুই বাকলি গুচাই ল'ব আৰু তাৰ পিছত ৰুকি ল'ব। তাৰ পিছত পিঁয়াজখিনি চেপি ৰস উলিয়াই ল'ব। এইদৰে ৰস উলিয়াই ল'ব। ৰসখিনি এতিয়া চেকি লৈ তাতে সমান পৰিমাণৰ মৌ মিহলাই দিনত 3বাৰ খাব। কাহ চৰ্দি একেদিনাই ভাল হ'ব। 5 নম্বৰ উপায়টো হৈছে মধুৰি গছৰ আগ 2টামান ল'ব, তুলসী পাত 4-5টামান ল'ব আৰু তাতে 3-4টামান জালুক গুড়ি কৰি মিহলাই 1 কাপ পানী লৈ তাতে সকলোখিনি মিলাই গৰম হ'বলৈ দিব। গৰম হোৱাৰ পিছত এইখিনি উতলিবলৈ দিব। উতলাৰ পিছত মিশ্ৰণটোৰ ৰং যেতিয়া হালধীয়া ৰঙৰ হ'ব আৰু ভালকৈ উতলিব তেতিয়া গেছটো অফ কৰি এইখিনি নমাই দিব। এতিয়া এইখিনি চেকি ল'ব। চেকি লোৱা ৰসখিনি গৰমে গৰমে খাব। এইদৰে দিনত 3বাৰ খাব। দেখিব কাহ চৰ্দি একেদিনাই ভাল হৈছে। এইদৰে খালে বহুত দিনৰ পুৰণা কাহো দুদিনতেই ভাল হৈ যায়। প্ৰিয় দৰ্শকসকল, আজিৰ ভিডিঅ'ৰ ইমানতে সামৰণি মাৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।